সজৌ অসম ৰাইজলৈ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। আৰু মই ৰাতিপুৱাই আহি মেজি জ্বলাইছোঁ, নীতি নিয়ম পালন কৰি। কি কি কামনা কৰিবা মেজিৰ কাষত আজি? সদৌ মেজি জুয়ে সদৌ অসম ৰাইজলৈ মই হেৰি কামনা মংগল কামনা কৰিছোঁ। মেজি জুয়ে যাতে সকলো মেজি জুয়ে যাতে সকলোৱে কামনা শুভেচ্ছা কামনা কৰে, তাকেই মই কামনা কৰিছোঁ। প্ৰতি বছৰে ৰাতিপুৱাই ৰাতিপুৱাই এনেধৰণে আজি কি কামনা কৰিব মেজি কাষত? আজি আমাৰ যোৱা বছৰ আমাৰ নাম প্ৰসংগ চলিছিলে, ইয়াতে ঢোল ফুল তাল লৈ পিনি। আজি এতিয়া সেইটোকে আমি হেৰি কৰিম, এতিয়া আহিব ভকতসকল আহিব নেকি? মোৰতো মেজি জ্বলি আছে। মেজি মানে আমি আজি পুৱাই প্ৰতিকূল বতৰৰ কাৰণে আমাৰ খন্তেক দেৰি হৈছে, যদিও আমি গোটেই গাঁওবাসী হৈ শুভকামনা কৰিছোঁ আৰু অসমবাসীলৈ আমি শুভকামনা কৰি আজি মেজি প্ৰজ্বলন কৰি মেজিৰ তলত আমি আশীৰ্বাদ লৈছোঁ। পৰম্পৰা প্ৰতি বছৰে আছিলে? অঁ, এইটো প্ৰতি বছৰে আমাৰ ইয়াত পৰম্পৰাগতভাৱে আজি অৱশ্যে এইবাৰ অৱশ্যে আমাৰ মেজি এই ভাওনা মহোৎসৱৰ কাৰণে অলপ মানে হেৰি হৈছে, পলম হৈছে। আৰু ইয়াত মানে আমি গোটে দুভাগী মেজি প্ৰজ্বলন কৰোঁ, এইবাৰ আমি খন্তেক হেৰিয়াৰ কাৰণে একেভাগি একেভাগি হেৰিয়াতে সম্পূৰ্ণ নীতি নিয়ম সম্পূৰ্ণখিনি কৰা হয়। অঁ, সম্পূৰ্ণখিনি কৰা হয়।